নমস্কাৰ লৈ আহিছো অসমবাসীৰ বাবে এটা বিশেষ খবৰ কিয়নো বলিউডৰ কিং খান শ্বাহৰুখ খান এবাৰ আহিব অসমলৈ কিয় আহিব অসমলৈ এগৰাকী শ্বাহৰুখ খানে জনাই আছো সবিশেষ ফুল প্লেট মাধ্যমেৰে ৰাজ্যৰ ক্ৰিকেট প্ৰেমীৰ বাবে সুখবৰ 16 আৰু 19 মেত গুৱাহাটীত অনুষ্ঠিত হ'ব IPL মেচ 15 মেত পাঞ্জাব কিংছৰ বিৰুদ্ধে খেলিব ৰাজস্থান ৰয়েলছে 19 মেত কলকাতা নাইট ৰাইডাৰ্ছ বনাম ৰাজস্থানৰ খেল BCCI আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে IPL খেলৰ সময়সূচী সন্ধিয়া 7:30 পৰা অনুষ্ঠিত হ'ব খেল দুখন সম্পূৰ্ণ ফ্লাড লাইটৰ তলত অনুষ্ঠিত হ'ব খেল দুখন শ্বাহৰুখ খান খেল উপভোগৰ বাবে অহাৰ পূৰ্ণ সম্ভাৱনা আছে ৰাজ্যৰ ক্ৰিকেট প্ৰেমীৰ বাবে এটা সুখবৰ কেৱল ক্ৰিকেট প্ৰেমীৰ বাবেই নহয় অসমবাসীৰ বাবে এটা সুখবৰ কিয়নো 19 আৰু 16 মেত অনুষ্ঠিত হ'ব গুৱাহাটীত দুখনকৈ IPL মেচ 15 মেত পাঞ্জাব কিংছৰ বিৰুদ্ধে খেলিব ৰাজস্থান ৰয়েলছে আনহাতে 19 মেত খেলিব কলকাতাত নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে খেলিব ৰাজস্থান ৰয়েলছে BCCIয়ে ইতিমধ্যে সময়সূচী ৰাজহুৱা কৰিছে 7:30 পৰা খেল আৰম্ভ হ'ব সম্পূৰ্ণ ফ্লাড লাইটত অনুষ্ঠিত হ'ব এই খেল আৰু খেল চাবৰ কাৰণে সকলোতকৈ ডাঙৰ কথা যে খেল চাবৰ কাৰণে বলিউডৰ কিং খ্যাত শ্বাহৰুখ খান অসমত উপস্থিত হ'ব হয়তো প্ৰথমবাৰৰ কাৰণে অসমলৈ আহিব পাৰে এগৰাকী বলিউডৰ তাৰকা শ্বাহৰুখ খান 16 আৰু 19 মেত অনুষ্ঠিত হ'ব খেল দুখন 16 19 মেত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান আনহাতে 19 মেত আছে পাঞ্জাব ইলেভেনছৰ সৈতে ৰাজস্থান ৰয়েলছৰ খেল আৰু এই দুয়োখন খেলৰে কলকাতাত নাইট ৰাইডাৰ্ছক সমৰ্থন আগবঢ়াবৰ কাৰণে কলকাতা নাইট ৰাইডাৰ্ছৰ অন্যতম এগৰাকী স্বত্বাধিকাৰী শ্বাহৰুখ খান হয়তো উপস্থিত হ'ব পাৰে গুৱাহাটীত গুৱাহাটী মহানগৰৰ বৰ্ষাপাৰাত অনুষ্ঠিত হ'বলগা যি খেল আছে এই খেলত দলক সমৰ্থন কৰিবৰ কাৰণে হয়তো শ্বাহৰুখ খান কলকাতা নাইট ৰাইডাৰ্ছৰ সমৰ্থনৰ বাবে হয়তো 19 মে তাৰিখে গুৱাহাটীত উপস্থিত থাকিব পাৰে বলিউডৰ কিং খান শ্বাহৰুখ খান হয়তো প্ৰথমবাৰৰ কাৰণে অসমলৈ আহিব বিশেষকৈ গুৱাহাটীলৈ আহিব বলিউডৰ কিং খান এগৰাকী শ্বাহৰুখ খান আৰু BCCIয়ে ইতিমধ্যে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে IPL খেলৰ সময়সূচী ইয়াৰে দুখনকৈ খেল অনুষ্ঠিত হ'ব অসমত আৰু IPLৰ দুখন খেল 16 আৰু 19 মেৰ যি দুখন খেল আছে এখন আছে পাঞ্জাব কিংছ ইলেভেন পাঞ্জাব আৰু ৰাজস্থান ৰয়েলছৰ যিখন 16 মেত অনুষ্ঠিত হ'বলগা খেল সেইখন গুৱাহাটী মহানগৰৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আনহাতে 19 মেত অনুষ্ঠিত হ'বলগা কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ মাজত যিখন খেল অনুষ্ঠিত হ'ব 19 মে সেই খেলখনো বৰ্ষাপাৰা ষ্টেডিয়ামতে অনুষ্ঠিত হ'ব সম্পূৰ্ণ ফ্লাড লাইটত অনুষ্ঠিত হ'ব খেল দুইখন আনহাতে কলকাতা নাইট ৰাইডাৰ্ছৰ স্বত্বাধিকাৰী এগৰাকী অন্যতম স্বত্বাধিকাৰী শ্বাহৰুখ খান হয়তো শ্বাহৰুখ খানে খেল উপভোগৰ বাবে লগতে নিজৰ দলক সমৰ্থন কৰিবৰ বাবে 19 মে তাৰিখে গুৱাহাটীত উপস্থিত থাকিব পাৰে এগৰাকী বলিউডৰ কিং খান